हेलो गाइज आज एकेबारे कम समयते हुआ एटा रेसिपि बनाब गई आसो আমলেট কারি। या दीघल दीघलके आलू काटी ललो, पियाज काटी ललो, बिलाही काटी ललो, आदा নহৰু अलप खुंदी पेला पेस्ट करि ललो। एतिया केराहीটো गरम करि तात अलपमान तेल দিব। तार पिছত मैं पियाज जेनेदरे भाजी लय तेलत तेनेके भाजिलो। भाजी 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 जेतिया अलप ब्राउन कालार टाइप हबो तार पिছত आदा নহৰু एखिनिও भाजी भाजी দিব पेस्टखिनि। भाजी बिलाहीखिनिও ताते দি दिलो। দি एतिया माने अलप भाजिब। जिमान भाजे भाजी থাকিব। भाजी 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 तारपरा এটা কালাৰ হ'ব। সেই भाजी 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 এতিয়া অলপ লাগি গৈছে, গোটেই তেলটো এক্সট্ৰাকে ওলাই গৈছে আৰু তাৰপৰা এইটো ৰঙচুৱা হৈছে। তেতিয়া আলুখিনি দি দিব। আলুখিনি অলপ পানীত ইয়াতে দিয়াৰ আগতে অলপ পানীত ভিজাই থলে ভাল হয়। 5 মিনিটমান খুব ফসফসিয়া হয়, তেতিয়া ভাজি ভাল হয়। দি পেলাই একেলগে এইখিনি ভাজিব যিমান পাৰে। এইখিনিতে গাইজ এটা কথা কওঁ, এইটো তাৰমানে মোৰ ব্লগ হয়, কোনো ৰেচিপি চেনেল নহয়। সেইকাৰণে মানে একো সজাই সজাই মানে মই নবনাওঁ ৰেচিপিবিলাক। যি আমি খানাটো যেনেকৈ খাওঁ মানে নৰ্মেলি মই তেনেকৈয়ে দেখাওঁ এইবোৰ। এতিয়া তাত আপুনি পৰিমাণ অনুসৰি হালধি দিব, নিমখ দিব, যিমানটো আপোনাৰ মানে যিমানটো পৰিমাণৰ হয় সিমানটো চাই দিব। দি পেলাই আকৌ লৰাই থাকিব। তাৰপিছত আপুনি জিৰা গুড়ি, ধনিয়া গুড়ি এয়া দিব পাৰে। কিন্তু মই ৰঙা পাউডাৰ দিয়া নাই, কাৰণ এতিয়া মোৰ বাচ্চা আছে। এইটো মই এক্সট্ৰা কৰি তাৰ কাৰণে অকণমান কেতিয়াবা অলপ মানে মোৰ লগতো খাব বিচাৰে, সেইটো কাৰণে মই আজিকালি ৰেড চিলিটো একদম শেষত দিওঁ আৰু জলকীয়াও নিদিওঁ। আপোনালোকে যেতিয়া তেলত ভাজি থাকোঁতেই শুকান জলকীয়া দিব পাৰে, কিন্তু এতিয়া মই ঢাকনখন মাৰি উতলিব দিম। এতিয়া উতলাৰ পিছত বহুত উতলিব দিব। উতলি আছে। তাৰপিছত উতলাৰ পিছত আপুনি এইফালে মই টাৱাখন গৰম কৰিছোঁ। তাতে মই যিহেতু আমলেটৰ কাৰি বনাব গৈ আছোঁ, আমলেটটো তাতে মানে বনাই ল'ম। এইফালে ছাইডত এফালে এইটো উতলি আছে আৰু এইফালে ছাইডত আমলেটটো বনাই দিলোঁ। আমলেটটো মই এনেদৰে বনাইছোঁ। বনাই পেলাই তাত আপুনি পিচেছ সৰু সৰু পিচ কৰি ল'ব পাৰে। কেইবাটাও 2 পিচ হ'ব পাৰে, 3 পিচ, 4 পিচ, আপুনি যেনেকৈ পচন্দ কৰে তেনেকৈ কৰিব। মই বৰ সৰু সৰু হ'লে ভাল নাপাওঁ, মই সেইকাৰণে 2টা পিচ কৰিছোঁ ডাঙৰ ডাঙৰ। আৰু তাৰ উতলি থকা আলুৰ জোলখিনিত সেইখিনি ডিমৰ আমলেট 2 পিচ 2টা ইয়াতে দি দিছোঁ। দি পেলাই আকৌ অলপ উতলিব দিম। এতিয়া তাৰপৰা মই অকণমান ছাইড কৰি ল'লোঁ। ছাইড কৰি পেলাই এতিয়া মই ৰেড চিলি পাউডাৰটো তাতে দি দিছোঁ। আৰু এতিয়া শেষত দিছোঁ যেতিয়া মই জলকীয়া ভাঙি নিদিওঁ, আৰু আপোনালোকে আগতেই দিব মই যেনেদৰে কৈছিলোঁ। আৰু এতিয়া ৰেড চিলি পাউডাৰটো দি পেলাই অকণমান উতলিব দিম। অকণমান পানী দি দিছোঁ, যিহেতু একেবাৰে থিৰ হৈ গৈছিলে। আৰু এয়া আমাৰ আমলেট কাৰি ৰেডি। একদম সহজতে মানে বহুত কম সময়তে হয় আৰু পটককৈ মানে ভাল লাগে খাবৰ কাৰণে। মানে মাংস চাংস নহ'লে কেতিয়াবা হঠাৎ মানে কি বনাব, তো এইটো বনাব পাৰে।